কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে ন? তোমালোক ক'ৰ আছিলা? তো গাইছ, আমাৰ লগত এতিয়া ইণ্টাৰেষ্টিং কাহিনী এটা হৈ গ'ল। নগাঁৱত মানে গোটেইকেইটা বহুতকেইটা ৰেষ্টুৰেণ্টত ঘূৰি ফাইনেলি এক্সাম শেষ। বহুত দিন হৈ গ'ল এক্সামৰ কাৰণে ভিডিঅ' চিডিঅ' দিয়া নাই। গ'লত এতিয়া আমি যাওঁ ADP কলেজত, তাত হৈ আছে ইয়থ ফেষ্টিভেল। আৰু ইয়থ ফেষ্টিভেল কি তাত গৈ পিনে বুজাই আছে আপোনাক। পূজাৰ বজাৰ চলি আছে, আপুনি পূজাৰ বজাৰ কৰিলে নে নাই? কি ভিৰ চলি আছে পূজাৰ বজাৰত? পূজাৰ বজাৰ কেনেকুৱা চলিছে? যোৱাৰ আগত কিবা এটা খাই লওক। আৰু লগৰকেইটাই মই গুচি গৈ আছিলোঁ, পিছত লগৰকেইটাই কল কৰিলে, বোলো আমি নখত যাওঁ আহ বোলে। চ' আহিলোঁ আৰু নখত, ভিতৰত গৈ পিনে আপোনাক দেখালে আৰু আমি কোন কোন আহি আছোঁ ভিতৰত গৈ পিনে লগ পালোঁ। চলোঁ, বিৰিয়ানী খাব আহিছিলোঁ, যিহে ভিৰ দেখা পালোঁ, প্লাছ বিৰিয়ানীও নাই, পূজাৰ বজাৰ নহয় সেইটো কাৰণে বহুত ভিৰ চলি আছে। ভাই চাওক, য'তে যাওঁ চাওক না কি ফুল হৈ আছে। ভাই য'তে যাওঁ ইমান ফুল হৈ আছে, মানে পূজাৰ বতৰটো মানুহবোৰ বজাৰ কৰিব আহিছে আৰু চবেই ৰেষ্টুৰেণ্টবোৰত ঘূৰি ফুৰিছে, খাই বৈ আছে। ক'তো খালী পোৱা নাই, জেগা উল্টা উল্টা ঘূৰি ফুৰিছে। মেনু চেক কৰিব নালাগে, ডাইৰেক্ট বিৰিয়ানী চোৱা কিমান আৰু অৰ্ডাৰ দিয়া। ফাইনেলি শ্যামত আহিছোঁ, শ্যামত আহি পিনে হে চাইছোঁ, তথাপিও কৈ দিছিলে কিন্তু আহি পিনে উঠাই দিলে। কিবা বাৰ্থডেৰ কাৰণে ইহঁতে ৰিজাৰ্ভ কৰি ৰাখিছে, যিকে নহওক খাব পাম আৰু। তো গাইছ, আমাৰ লগত এতিয়া ইণ্টাৰেষ্টিং কাহিনী এটা হৈ গ'ল। নগাঁৱত মানে গোটেইকেইটা বহুতকেইটা ৰেষ্টুৰেণ্টত ঘূৰি ফুৰিলোঁ, ক'তো জেগা নাইকিয়া, পিছত লাষ্টত আহি পিনে শ্যামত পাইছোঁ। উফ, ফাইনেলি ইমান অকণমান কেক কেক খাবা? ঐ এই জুবাইৰে বোলে কেক খাই অলপ কেক দিব দিছে। তুমি খাবা বুলি কৈছা ন? খাই পিনে ৰিভিউটো দি আছোঁ কেনেকৈ। অঁ থেংক ইউ, ইয়াৰ আমাক ইয়াৰ কেক দি দিছে। আছে আছে, চব ভাল লাগিছে ন? বিৰিয়ানী কেনেকুৱা লাগিছে? আল্টিমেট অ'কে, বাই বাই মেম, ভালে আছিলে বিৰিয়ানী, মজা আছিলে। অ' এতিয়াহে গমটো পোৱা যাব বাহিৰত এনেকুৱা গৰম। আৰু এইটো কি আছিলে, মাইশ্যাম। তো মই বৰ্তমান আহি পাইছোঁহি মধ্য অসমৰ প্ৰাণকেন্দ্ৰ নগাঁও আনন্দৰাম ডেকিয়ান ফুকন মহাবিদ্যালয়, আৰু বৰ্তমান চলি আছে ইয়াত। আৰু ইয়াৰ আমাৰ মোৰ লগৰকেইটা আছে, কি খবৰ? একদম ভাল। আৰু ইয়াৰ মোৰ লগৰ গোটেইখিনি এন চি চিৰ হয়। তো মই এতিয়া ভিতৰত যাম, ভিতৰত গৈ পিনে আপোনালোকক দেখাই আছোঁ। জয় হিন্দুতা। তো এতিয়া ভিতৰত যাম, ভিতৰত বহুত কিবা কিবি কম্পিটিশ্যন চলি আছে। আৰু যিহেতু এইটো প্ৰগ্ৰামটো আজি লাষ্ট ডে ন, আজি লাষ্ট ডে, চ' অলৰেডি তিনিদিন হৈ গ'ল প্ৰগ্ৰামটো, তিনিদিন ধৰি চলি আছিলে, আজি শেষ হ'ব। আৰু ইয়াত ধুনীয়াকৈ বনাই থৈছে চেলফি পইণ্ট, ইয়াত আহি ধুনীয়াকৈ ফটো উঠক। বলকচোন যাওক, আব্দুল ভাই পেকেগৃহৰ ভিতৰত কি চলি আছে ইয়াত চাই কেনেকুৱা লাগিছে? বিশাল দা প্ৰগ্ৰাম লাগিছে, যিহেতু নগাঁৱতে আয়োজিত কৰা হৈছে, সেইকাৰণে বহুত ভাল লাগিছে। আৰু আমি আশা কৰোঁ যে আগলৈও নগাঁৱত এনেধৰণৰ পদক্ষেপ লোৱা হওক আৰু ল'ৰা ছোৱালীখিনিয়ে যাতে ভালকৈ উপভোগ কৰিব পাৰে আৰু সহযোগ কৰিব পাৰে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ ক্ৰীড়া পৰিষদ অন্তৰ্গত পূব মণ্ডলীক কাৰ্যসূচীত নৃত্য প্ৰতিযোগিতা, নাটক প্ৰতিযোগিতা, তৰ্ক প্ৰতিযোগিতা, লোকবাদ্য প্ৰতিযোগিতা, এইবোৰ যোৱাকালি হৈ গৈছে আৰু আজি আছে আপোনাৰ নৃত্য প্ৰতিযোগিতা।
ব্যৱস্থাটো ইয়াতে কৰা হৈছে তো মই আপোনাক এবাৰ কেন্টিনটো দেখাই আছো আৰু যিমান মানে বেলেগ দূৰ দূৰৰ পৰা কলেজসমূহ আহিছে সিহঁতে থকা খোৱাৰ ব্যৱস্থা ইয়াতে চলি আছিলে এইকেইদিন তো ইয়াতে সিহঁতে খানা খোৱা বোৱা হৈ আছিলে কেনেকুৱা লাগিছে বহুত ভাল লাগিছে ন তোমালোক ক'ৰ আছিলা আচ্ছা 25ৰ অধিক কলেজ মহাবিদ্যালয়সমূহে অংশগ্ৰহণ কৰিছে এই যুৱ মহোৎসৱত তো মই দেখালোঁ আপোনালোকক এতিয়া নগাঁৱত হৈ থকা ইয়থ ফেষ্টিভেল তো ভিডিঅ'টো কেনেকুৱা লাগিল ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব যদি কৰা নাই ছাবস্ক্ৰাইব শ্বেয়াৰ কমেণ্ট দিব কমেণ্ট দিব